তিনি বছর আগতে আলফাৰ নামত গুলি ফুটাই ধন দাবী কৰি ৰঙাঘৰ আলহী হোৱা অপৰাধীক দলীয় গামোচা টুপি পিন্ধাই বিজেপিত যোগদান কৰালে মন্ত্ৰী যোগেন মহনে। বিজেপিত যোগদান কৰি অপৰাধী সুযোগ লৈছে নেকি নিজকে লুকুৱাবলৈ, নিজৰ দল শক্তিশালী কৰিবগৈ অপৰাধীয়ে পৰিপূৰ্ণ কৰিছে নেকি মাহমৰা সমষ্টি বিজেপিত। কেন্দ্ৰ আৰু ৰাজ্যত বিজেপি দলৰ সাংগঠনিক ভেটি শক্তিশালী কৰাৰ উদ্দেশ্য চলি আছে সদস্য ভৰ্তি কাম কাজ। ঠিক তেনেকৈ মাহমৰা সমষ্টিটো চলি আছে পুণ্য নিয়মীয়া সদস্য ভৰ্তি তথা বিজেপিত যোগদানৰ কাৰ্যসূচী, নতুন সদস্য ভৰ্তি অভিযান তথা যোগদানৰ কাৰ্যসূচী। ই কোনো দলৰে নতুন কথা নহয়, কিন্তু নতুন সদস্য যোগদানে এদিন বিপদত পেলাব পাৰে নেকি দলটোক সেয়েহে চিন্তনীয়। নতুন সদস্য ভৰ্তি অথবা যোগদানৰ কাৰ্যসূচীত এচাম অপৰাধীয়ে সুযোগ লৈ নিজকে সুৰক্ষিত কৰিবলৈ শাসকীয় দলৰ শৰণাপন্ন হৈছে এতিয়া। তাৰে এক উদাহৰণ হৈছে যোৱাকালি মাহমৰা সমষ্টিৰ বিধায়ক তথা মন্ত্ৰী যোগেন মহনৰ বাসগৃহত বিজেপিত যোগদানৰ কাৰ্যসূচী। যোৱাকালি ৰাজ্য চৰকাৰৰ কেবিনেট মন্ত্ৰী যোগেন মহনৰ বাসগৃহত আচ্ছা মৰাণ শাখা আৰু সন্মিলিত জনগোষ্ঠীয় ঐক্য মঞ্চৰ প্ৰাক্তন সম্পাদক তথা বৰ্তমান ভাৰতীয় চাহ মজদুৰ সংঘৰ মৰাণ শাখাৰ সম্পাদক উত্তম তেলেংগাৰ নেতৃত্বত কেইবাজনো আচ্ছা কৰ্মী বিজেপি দলত যোগদান কৰে। এতিয়া প্ৰশ্ন হয় যে উত্তম তেলেংগা কিমান নিকা, কি কাৰণত জেল হাজতলৈ যাব লগা হৈছিল উত্তম তেলেংগা? উল্লেখযোগ্য যে যোৱা দুটা বছৰ পূৰ্বে চৰাইদেউ জিলা মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত অসম চাহ কোম্পানী অধীনস্থ হাজোৱা চাহ বাগিচাত আলফাই গুলি বৰ্ষণ কৰি সন্ত্ৰাস সৃষ্টি কৰি ধন দাবী কৰাৰ লগত জড়িত থকাৰ অপৰাধত আটক কৰিছিল উত্তম তেলেংগাক। লগতে তেতিয়াৰ চৰাইদেউ জিলা আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰৰ নেতৃত্বত আৰক্ষী দলটোৱে হাজোৱা চাহ বাগিচাত গুলীবৰ্ষণত ব্যৱহাৰ কৰা এটা .22 পিষ্টল, এখন পালচাৰ মটৰচাইকেল, আলফাৰ নামত পেট, ধন দাবী পত্ৰ আৰু ভালেসংখ্যক আপত্তিজনক নথি পত্ৰ জব্দ কৰিছিল আৰু জেল হাজতলৈ প্ৰেৰণ কৰিছিল। এতিয়া প্ৰশ্ন হয় যদি উত্তম তেলেংগা সঁচাকৈ এনেবোৰ কাণ্ডৰ লগত জড়িত তেন্তে নিশ্চিতভাৱে কোনো সুযোগৰ সন্ধানত বিজেপিত যোগদান কৰিছে। লগতে এজন সক্ৰিয় আৰু দক্ষ মন্ত্ৰী যোগেন মহন এনে অপৰাধীসমূহক আগপিছ নুশুনি দলৰ সদস্যত স্থান দিয়াটো কিমান যুক্তিসংগত এয়া ৰাইজে বিচাৰ কৰিব। বহুকেইজন নেতা বাগিচা অঞ্চলত বহুদিন SMS কৰি থকা, বহুদিন আচ্ছা কৰি থকা, বিভিন্ন ৰাজহুৱা কামত জড়িত থকা বহুকেইজন যুৱ নেতা আহি আজি স্বইচ্ছাই আহি তেখেতে উইলিংলি ভাৰতীয় জনতা পাৰ্টী যোগদান কৰিছে। মই তেখেতসকলক যোগদানৰ আন্তৰিকতাৰে দললৈ স্বাগতম জনাইছোঁ আৰু আশা ৰাখিছোঁ তেখেতসকলৰ দায়িত্ব আৰু কৰ্মনিষ্ঠাৰ যিটো ভূমিকা দলটো শক্তিশালী কৰিব আৰু বাগিচা অঞ্চলৰ বিশেষকৈ উন্নয়নৰ ক্ষেত্ৰত তেওঁলোকে অধিক আত্মনিয়োগ কৰিব। এই বাগিচা হওক, এক্স টি গাৰ্ডেন এলেকাবোৰসমূহত আমাৰ এতিয়াও বহু ৰাইজ পিছ পৰি আছে, চৰকাৰী বিভিন্ন আঁচনিবিলাক পোৱাগৈ নাই। এই আঁচনিবিলাক পোৱাৰ ক্ষেত্ৰত আপোনালোকে অলপ চৰকাৰৰ লগত সহযোগ ৰাখিব লাগিব। চৰকাৰৰ বিভিন্ন বিভাগৰ লগত আজি PMY হওক, জল জীৱন মিছনেই হওক, বৃদ্ধ পেঞ্চনেই হওক, বা দিব্যাংগই হওক, বা অৰুণোদয় হওক, এই যি আঁচনিবিলাক আমি চৰকাৰৰ পৰা কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰৰ আঁচনি আছে, এই আঁচনিসমূহ যাতে প্ৰতিজন যোগ্য ব্যক্তিয়ে পায় তাৰ কাৰণে আপোনালোকে চাব। কাৰণ এই সাধাৰণ শ্ৰেণীৰ ৰাইজৰ উন্নয়ন নহ'লে ৰাজ্যখন বা দেশখন কেতিয়াও আগলৈ নাযায়। এই দিশেৰে আমি অন্ত্যোদয়া আঁচনিৰ জৰিয়তে আমি সকলো পিছপৰা অঞ্চলৰ আৰু দুখীয়া দৰিদ্ৰখিনি সেৱা কৰাৰ আমাৰ যি প্ৰয়াস, এই প্ৰয়াস আমি সফলতাৰে সমাপন কৰিবৰ কাৰণে আমি সকলোৱে সবকা সাথ সবকা বিকাশ সবকা প্ৰয়াস নীতিৰে আমি আগবাঢ়ি যাব লাগিব। আপোনালোকে দলত দায়িত্ব লৈ আগবাঢ়ি যাওক আৰু আপোনালোকৰ জনসেৱাৰ মনোভাৱে কাম কৰি আহক। প্ৰথমে দেশ, তাৰপিছত দল, তাৰপিছত ব্যক্তি, এই কনচেপশ্যনটো ভাৰতীয় জনতা পাৰ্টীৰ দলটোৰ আছে। নীতি আদৰ্শ আমি সকলোৱে আজি একাত্ম মানৱ বোধ ৰাষ্ট্ৰীয়তাবাদ, এই কথাখিনিয়ে যাতে আমি প্ৰতি মুহূৰ্ততে মনত ৰাখোঁ, এই দিশেৰে আমি কাম কৰি যাওঁ, তেতিয়া আমি অসমখনো আমি ৰাজ্যখন আমি 5খন উন্নত ৰাজ্যৰ হেৰিলৈ নিব পাৰিম।